ভিডিওটো আৰম্ভণিতে আপোনালোকক কওঁ যে আপোনালোকে সম্পূৰ্ণ ভিডিও চাইহে কমেন্ট কৰিব, সম্পূৰ্ণ ভিডিও নোচোৱাকে কমেন্ট নকৰিব, তেতিয়া বহুত প্ৰবলেম হয়, আপোনালোকৰো হ'ব, মোৰো হ'ব। সেইটো কাৰণে ভিডিওটো সম্পূৰ্ণ চাইহে কমেন্ট কৰিব, সম্পূৰ্ণ নাচালেও খুব বেছি আধা চাই কমেন্ট কৰিব, আৰু মই যিসকলৰ ভিডিও চাওঁ আধা চাই কমেন্ট কৰোঁ, আপোনালোকেও সেইটো কাৰণে সম্পূৰ্ণ ভিডিও চাইহে কমেন্ট কৰিব, যদি টাইম নাপায় আধা চাই কমেন্ট কৰিব, যদি মানে ভিডিও নোচোৱাকে কমেন্ট কৰি দিয়ে তেতিয়া আপোনালোকৰো প্ৰবলেম হ'ব, মোৰো প্ৰবলেম হ'ব, কাৰণ ভিডিঅ'বোৰ ভিউজটো কমি যায়, মানে ভিউজটো পিছত নাপায়গৈ, সেইবাবে ভিডিঅ'টো চাই কমেণ্ট কৰিব, যদি টাইম নাপায় পিছত চাই দিব। আৰু মই সকলোকে কোৱা নাই, যিসকলে ভিডিঅ' নোচোৱাকৈ কমেণ্ট কৰি দিয়ে মই তেওঁলোকক কৈছোঁ, কাৰণ এটা ভিডিঅ' মিনিটেই নহয় দিয়া, ছেকেণ্ড হৈ থাকে, তেনেকুৱাতে কিন্তু কমেণ্ট কৰি দিয়ে, বহুত বেয়া লাগে তেতিয়া, কাৰণ ইমান কষ্টকৈ ভিডিঅ'টো বনাওঁ যেতিয়া পিছত ভিডিঅ'টো আগুৱাই নাযায়, সেইবাবে মোক ভাল নালাগে, সেইটো কাৰণে কৈছোঁ ভিডিঅ' চাইহে আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাইহে কমেণ্ট কৰিব। এতিয়া ঠিক আছে, ভিডিঅ'টো আৰম্ভ কৰোঁ, ঠিক আছে। হেল্ল' এভৰিৱান, গুড মৰ্ণিং, মই পৰিয়ে পৰিভোগন ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমি দেও নামঘৰলৈ আহিছোঁ, আমাৰ তিতাবৰত অৱস্থিত দেও নামঘৰ, আৰু মা আৰু মই আহিছোঁ, এজনী মা আৰু মই আহিছোঁ নামঘৰলৈ। আৰু এতিয়া বাজিছে যে 9:15 হ'ল, আমি ঘৰৰ পৰা 7:30 আহিছিলোঁ, আমি আধা ভাত পাইছোঁহি আৰু এতিয়া নামঘৰভাগ পাওঁ। আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকিব, আমি কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আৰু কিহৰ বাবে আহিছোঁ সেইটো আপোনালোকক নামঘৰ জনাই দিম। এটা বিশেষ কাৰণত আহিছোঁ বাৰু, আগতে আহিয়ে থাকোঁ তথাপিতো আজি আহিবলগীয়া হ'ল, সেইবাবে আহিলোঁ, ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকিব। হাই গাইজ, আমি আৰু এতিয়া আমি চাকি লৈ লৈছোঁ, মানে চাকি সজাই আছে মানুহগৰাকী, চাকি ল'লোঁ, চাকি লৈ আহিছোঁ, আৰুতো বহুত মানুহ হয় ন বৃহস্পতিবাৰৰ দিনটোত। আৰু মায়ে মই এতিয়া চাকি জ্বলাবলৈ লৈছোঁ। মূল নামঘৰ ভাগত চাকি জ্বলাই আহি এতিয়া আহিছোঁ, ইয়াত আছে এয়া আই থান, আৰু আগত আছে শিৱ, আৰু এইফালে শৰাই প্ৰসাদ লৈ মানে বন্ধ কৰি থৈছে এতিয়া, আৰু এয়া শিৱ হয়, তাত মই চাকি জ্বলাব আহিছোঁ, চাকি জ্বলাই লওঁ। হাই গাইজ, আৰু মই আহিছিলোঁ যে ইয়াত ফিটা এডাল বান্ধি থোৱা আছিলে, ফিটাডাল মানে আজি এবছৰ আগতেই বান্ধিছিলোঁ, কিন্তু মই ফিটাডাল এটা মনত আশা লৈ পিনি বান্ধিছিলোঁ, সেই আশাটো পূৰ হ'ল, পূৰ হোৱাৰ কাৰণে মই আজি ফিটাডাল খুলিবলৈ আহিছোঁ, চাকি একবাৰ জ্বলাই পিনি, আৰু এতিয়া ফিটাডাল খুলোঁ। আৰু এতিয়া মই ফিটাডাল খুলি ল'ম, মাক মই কেমেৰাটো ধৰিব দিছোঁ, মায়ে কেমেৰা কৰি থাকিব মোক, মানে ভিডিঅ' কৰি থাকিব মোক, আৰু মই ফিটাডাল খুলিবলৈ গৈছোঁ, ফিটাডাল খুলি লওঁ, গাঁঠিটো খুলি দিলেই হ'ব, মায়ে কৈছে গাঁঠিটো খুলি দিলেই হ'ব, গাঁঠিটো খুলি দিছোঁ, আৰু মই মনত এটা আশা লৈ পিনি ফিটাডাল বান্ধিছিলোঁ আজি এবছৰ আগতে, কৈছোঁৱেই, এতিয়াও খুলি দিলোঁ, ফিটাডাল হৈ গ'ল, যেতিয়া খুলি দিলোঁ আৰু মনৰ আশা পূৰ হ'ল। আৰু এইফালে শৰাইৰ বাবে সকলো ঠিক কৰি আছে, নামঘৰত থকা মানে খেল এটা আছে এই নামঘৰ ভাগত, সেই খেলৰ মানুহখিনি সকলো কাম কৰে, আৰু প্ৰত্যেক নামঘৰতে খেল থাকে ন, সেইটো কাৰণে ইয়াত থকা নামঘৰৰ মানে খেলত থকা মানুহখিনিও হোৱাৰ কাৰণে সকলো বস্তু ইয়াৰ যো জা কৰি আছে। আৰু এতিয়া আহিছোঁ আমি চাহ খাবলৈ, চাহ আৰু পুৰি খাম, ইয়াত খাই বহুত ভাল লাগে মোৰ, আৰু মা মই বহি আছোঁ, দিয়াহি নাই এতিয়ালৈকে, আৰু ফাইনেলি দিলেহি আমাক কলপাতত পুৰি দিছে, বহুত টেষ্টি লাগে খাই, ইয়াত কলপাতত দিয়ে যে খাই ভাল লাগে মোৰ। আৰু এতিয়া আমি খাই আহি নামঘৰলৈ আহিছোঁ, বহুত মানুহ আহিছে, বৃহস্পতিবাৰে বহুত মানুহ হয়, আৰু এয়া নামঘৰত অলপ টাইম বহিছোঁ আমি, আৰু ঠিক আছে, ভিডিঅ'টো ইমান সময়তে সামৰণি মাৰি দিওঁ, যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব।